হ্যালো রাইজ, কেনে আছে? আপুনি জানেনে সেইখন দেশ কোন যিখন দেশে 100 বিট অফ পাৱাৰ ইউজ কৰি ভাৰতক ইউনাইটেড নেশ্যনছত কাশ্মীৰ সম্পৰ্কীয় সমস্যাৰ পৰা উদ্ধাৰ কৰি ভাৰতৰ বিপক্ষে থকা গতিবিধিক উফৰাই পঠাইছিলে? আৰু আপুনি জানেনে ভাৰতৰ সেইখন বন্ধু ৰাষ্ট্ৰ কোন যিখন দেশে অপেনলি কৈছিলে যে যি দেশেই ভাৰতক আক্ৰমণ কৰিব সেইখন দেশকে তেওঁলোকে উভতি ধৰিব? তেনেহ'লে আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ লৈছোঁ পাঁচখন ৰাষ্ট্ৰৰ বিষয়ে এনেকুৱা কিছুমান ফেক্ট যিয়ে বৰ্তমান ভাৰতৰ বন্ধু ৰাষ্ট্ৰ হিচাপে পৰিগণিত হৈছে। ইয়াছ, 5 countries ছাপৰ্ট ইণ্ডিয়া। তেনেহ'লে বলক আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ। অতীতৰ পৰা বৰ্তমানলৈকে ভাৰতে কোনোবা কোনোবা দেশৰ লগত এটা খুবেই মধুৰ সম্পৰ্ক গঢ়ি তুলিছে, আনহাতে অন্য কোনোবা কোনোবা দেশৰ লগত আকৌ ভাৰতে এক খুবেই তিক্ততাপূৰ্ণ সম্পৰ্কৰ অভিজ্ঞতা পাই থৈছে। বৰ্তমান সময়ত কেইখনমান দেশৰ লগত ভাৰতৰ বিশেষ এক ভাল সম্পৰ্ক নাথাকিলেও বিশ্বৰ কিন্তু বেছিভাগ কাণ্ট্ৰিৰ লগতে ভাৰতৰ সম্পৰ্ক ভাল। তাৰেই নম্বৰ 5 USA, হয় ইউনাইটেড ষ্টেট অফ আমেৰিকা, বৰ্তমান সময়ত বিশ্বৰ আটাইতকৈ শক্তিশালী দেশ। USAৰ লগত বৰ্তমান সময়ত ভাৰতৰ সম্পৰ্ক ভাল যদিও বৰ বেছি ভাল বুলিও ক'ব নোৱাৰি, কাৰণ অতীতত বহুত সময়ত দেখা পোৱা গৈছিল যে USAয়ে ভাৰতক বহুত ক্ষেত্ৰত হলঠেকত পেলাইছিল। উদাহৰণস্বৰূপে 1965 আৰু 1971ৰ ভাৰত পাকিস্তানৰ যুদ্ধৰ সময়ত আমেৰিকাৰ ছাপৰ্ট কিন্তু পাকিস্তানৰ ফালেহে আছিল, ইণ্ডিয়াৰ ফালে নাছিল। ঠিক সেইদৰে 1974ত ভাৰতে যেতিয়া প্ৰথমটো পাৰমাণৱিক পৰীক্ষণ কৰিছিল তেতিয়াও কিন্তু আমেৰিকাই বিৰোধ কৰিছিল। আনহাতে স্পেচ টেকনলজিৰ ফালৰ পৰাও যদি চোৱা হয় তেতিয়াও দেখা যায় যে আমেৰিকাৰ লগত ভাৰতৰ ট্ৰেক ৰেকৰ্ড সিমান এটা কিন্তু ভাল নহয়। আৰম্ভণিৰ পৰাই আমেৰিকা ইণ্ডিয়ান ৰিচাৰ্চ অৰ্গেনাইজেশ্যনসমূহ ইছৰোৰ বিৰোধী আছিল। ৰাছিয়াৰ ওপৰত প্ৰেছাৰ ক্ৰিয়েট কৰি ভাৰতক ক্ৰায়জেনিক ইঞ্জিনৰ টেকনলজি নিদিয়াৰ চাপ প্ৰয়োগ কৰা এইবোৰ জেংটো সেই আমেৰিকাই লগাইছিল। আৰু শেহতীয়াকৈতো 2022ত ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাৰ ঘটনাত ইণ্ডিয়া নিৰপেক্ষ ভূমিকা লোৱাটোকো আমেৰিকাই অসন্তুষ্টি ব্যক্ত কৰিছিল। এতিয়া কথাটো হ'ল, আমেৰিকা আৰু ইণ্ডিয়াৰ মাজত ইমানবোৰ পৰস্পৰ বিৰোধী প্ৰভাৱ থকাৰ পিছতো আমেৰিকাক আমি কিয় বন্ধু ৰাষ্ট্ৰৰ তালিকাত ৰাখিলোঁ? ইয়াৰ কাৰণটো কি জানেনে? আচলতে আমেৰিকাক ভাৰতৰ তেতিয়া আটাইতকৈ বেছি প্ৰয়োজন হৈছিল যেতিয়াই 1962ত চীনে ভাৰত আক্ৰমণ কৰিছিল আৰু সেই সময়ত ছোভিয়েট ইউনিয়নেও নিৰপেক্ষ ভূমিকা পালন কৰিছিল। তাৰ আগলৈকেতো হিন্দী চিনি ভাই ভাই আছিল, কিন্তু কি হ'ব, নেহেৰুজী বা আমাৰ ইণ্ডিয়ানসকলে ভবাই নাছিল যে চাইনিজ ভাই আহি ব্ৰাদাৰ ইণ্ডিয়াৰ বৰ্ডাৰ ভাঙি অৰুণাচলত সোমাব বুলি। আৰু তেতিয়াৰ পৰাইতো হিন্দী চিনি ভাই ভাই অৰ্থাৎ হিন্দী চিনি বা বাই হ'লগে। চীনৰ এই আক্ৰমণত আমাৰ অসমৰ তেজপুৰতো প্ৰভাৱ পৰিছিল। যেতিয়া কামেং সীমান্তত ভাৰতীয় সৈন্যৰ বিপৰ্যয় ঘটিছিল, চীনা সৈন্য আহি তেজপুৰৰ ওচৰ পাইছিলহি, বনজুইৰ দৰে গোটেই তেজপুৰৰ মানুহবোৰে হোৱা ধোৱা লাগিছিল, তেজপুৰ মানুহবোৰে চহৰ এৰি পলাব ধৰিছিল, তেজপুৰখন একেবাৰে খালী হৈ পৰিছিল। চীনৰ এই আক্ৰমণৰ সময়ত কিন্তু আমেৰিকাই ভাৰতক কিছু অলপ সহায় কৰিছিল, কিন্তু সেই সহায় যথেষ্ট নাছিল ভাৰতৰ পৰাজয় ৰোধ কৰিবলৈ। সেই সময়ত আমেৰিকাৰ ৰাষ্ট্ৰপতি জন এফ কেনেডি আছিল। কেনেডিৰ কাৰ্যকালত কিন্তু ভাৰত আৰু আমেৰিকাৰ বন্ধুত্ব মজবুত হৈছিল। বৰ্তমান সময়ৰ PM মোদীৰ কাৰ্যকালতো কিন্তু ভাৰত আৰু আমেৰিকাৰ বন্ধুত্ব বহুখিনি আগবাঢ়ি গৈছে। বিশেষকৈ তেখেতৰ কাৰ্যকালত আমেৰিকাৰ লগত হোৱা বিজনেছ ডিলছ আৰু ডিফেন্স ডিলসমূহে অন্যতম। আমেৰিকাৰ লগত কিন্তু এই ডিফেন্স ডিলসমূহ ইণ্ডিয়াই চাইন কৰাটো ইমান এটা সৰু কথা নহয়, কাৰণ আমেৰিকাৰ লগত এডভান্স টেকনলজিৰে গঠিত বহুখিনি ৱেপনছ অৰ্থাৎ অস্ত্ৰ শস্ত্ৰ মজুত আছে। আৰু এই এডভান্স ৱেপনছৰ চুক্তি আগতে কিন্তু আমেৰিকাই নাটো কাণ্ট্ৰিজসমূহৰ লগতে কৰিছিল, কিন্তু বৰ্তমান আমেৰিকাই ভাৰতৰ লগতো এই চুক্তিসমূহ কৰিব ধৰিছে। আমেৰিকান অৰ্থব্যৱস্থাৰ কাৰণেও ইণ্ডিয়ানসকল কিমান ইম্পৰ্টেণ্ট সেই কথা গম পোৱা যায় আমেৰিকান কোম্পানীসমূহে ইণ্ডিয়াৰ লগত কৰা ব্যৱসায়িক চুক্তিসমূহতে। আপুনি যদি আচৰিত হ'ব যে আমেৰিকান কোম্পানী মাইক্ৰ'ছফ্টতে 38% ইণ্ডিয়ানেই কাম কৰে। আৰু আমেৰিকাৰ ডাঙৰ ডাঙৰ কোম্পানীসমূহ যেনে গুগলৰ CEO সুন্দৰ পিচাই, মাইক্ৰ'ছফ্টৰ CEO সত্য নাডেলা, এখেতসকল আমাৰ ভাৰতবৰ্ষৰে। আৰু শেহতীয়াকৈ 2022ৰ আগৰ কেইটামান বছৰৰ ইনফৰ্মেশ্যন যদি চোৱা হয় তেতিয়া দেখা যায় যে আমেৰিকানসকল যি ভাৰতলৈ ঘূৰিব আহিছিল তেখেতসকলৰ সংখ্যাও কিন্তু দিনে দিনে বাঢ়িবলৈ ধৰিছে। এই ক্ষেত্ৰত বহুতখিনি কৃতিত্ব ইউটিউবলৈও যায়। হয়, ইউটিউব, য'ত এতিয়া আপুনি আমাৰ ভিডিঅ' চাই আছে, এই ইউটিউবো আমেৰিকাৰেই হয়। আৰু এই ইউটিউবৰ কাৰণে ভাৰতৰ যি ব্ৰেণ্ডিং সেয়া ইণ্টাৰনেশ্যনেল লেভেলত বহুতখিনি আগুৱাই গৈছে। আগতে ইংলিছ মিডিয়াবোৰে ভাৰতক কেৱল এখন দুখীয়া দেশ হিচাপেই বহু ক্ষেত্ৰত উপস্থাপন কৰা দেখা গৈছিল, কিন্তু ইউটিউবাৰসকলে বিভিন্ন কেটাগৰীৰ ভিডিঅ'ৰ জৰিয়তে যেনে ব্লগিং, ভ্লগিং, টেক, এডুকেশ্যন, এণ্টাৰটেইনমেণ্ট, NGOs ৱৰ্ক আদিবোৰলৈ যিবোৰ ভিডিঅ' প্ৰস্তুত কৰিছে সেয়া বিশ্ববাসীৰ লগতে আমেৰিকানসকলকো ভাৰতৰ সম্পৰ্কে ধাৰণাই সলনি কৰি দিছে। ইউটিউবৰ বিষয়ে আৰু অলপ কৈ দিছোঁ আপোনালোকক। অক্সফৰ্ড ইকনমিক্সৰ এটা ৰিপৰ্টত কোৱা হৈছে যে যিসকল ইউটিউব ক্ৰিয়েটৰ্ছ মানে ইউটিউবত যিসকলে ভিডিঅ' নিৰ্মাণ কৰে তেওঁলোকে ভিডিঅ' নিৰ্মাণ কৰি ভাৰতৰ যি অৰ্থব্যৱস্থা মানে ইণ্ডিয়াৰ যি ইকনমি তাত 6,800 কোটি টকাৰ অৱদান দিছে। এতিয়া আপোনালোকে ভাবক, আমেৰিকান ইউটিউবৰ কাৰণে ইণ্ডিয়াৰ কিমান নিবনুৱা সংস্থাপিত হৈ গৈছে, দেশৰ GDP কিমান আগবাঢ়ি গৈছে।
ইউ এছ এৰ লগত ভাৰতবৰ্ষৰ অতীত আৰু বৰ্তমানৰ এই তথ্যবোৰ চাই আমি ইয়াকে ক'ব পাৰোঁ যে ইউ এছ এৰ লগত ইণ্ডিয়াৰ কিমান গেহেৰা ফ্ৰেণ্ডশ্বিপ আছে সেয়া ভৱিষ্যতেহে ক'ব। কাৰণ ইতিহাস সাক্ষী আছে আমেৰিকাই সেইবোৰ দেশৰ লগতহে বন্ধুত্ব কৰে য'ত তেওঁলোকৰ লাভ অৰ্থাৎ প্ৰফিট লুকাই থাকে। বহু ক্ষেত্ৰত আমেৰিকাই কোনো এখন যুদ্ধত তেতিয়াহে ভাগ লয় যেতিয়া তেওঁলোকে দেখে যে সেই যুদ্ধখনৰ জৰিয়তে তেওঁলোকৰ কিবা লাভ হৈছে নে নাই। আচলতে আমেরিকা আর ভারতের বর্তমান সময়ত ইমান বন্ধুত্ব হওয়ার একটা কারণ হল চাইনাক কন্ট্রোল করবলে আমেরিকাক ভারতের সহযোগ লাগে আর ভারতক নিজের ইকোনমিক ডেভেলপমেন্টের কারণে আমেরিকাক লাগে। নাম্বার ফোর, ভুটান। ভারত আর ভুটানের দ্বিপাক্ষিক সম্পর্ক পরম্পরাগতভাবে বন্ধুত্বপূর্ণ আর সৌহার্দ্যপূর্ণ আর দুইখান দেশের মাজতে এক মধুর সম্পর্ক আছে। এই সম্পর্ক কেবল এতিয়ারে নহয় বহু যুগের আগরপ্রায় এই সম্পর্ক চলি আহিছে। এসময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৱে কৈছিল, যদিহে কোনোবা দেশে ভূটানক আক্ৰমণ কৰে তেনেহ'লে সেই আক্ৰমণ ভাৰতৰ ওপৰত হোৱা আক্ৰমণ বুলি ধৰি লোৱা হ'ব আৰু ভাৰতেও ইয়াৰ প্ৰত্যুত্তৰ দিব। ইয়াৰ পৰাই গম পোৱা যায় যে ভাৰত আৰু ভূটানৰ বন্ধুত্ব কিমান গভীৰ হ'ব। অকল সেয়াই নহয়, অতীতৰ পৰাই ভূটানক ভাৰতে বহুত সহায় কৰি আহিছে, সেয়ে ভূটানেও ভাৰতক সহযোগ কৰে। ভূটানত প্ৰয়োজন হোৱা তেল আৰু গেছৰ অভাৱ ভাৰতেই পূৰণ কৰে। ভাৰতৰ প্ৰতিজন প্ৰধানমন্ত্ৰীয়ে তেওঁৰ কাৰ্যকালত এবাৰ হ'লেও ভূটান ভ্ৰমণ কৰেই। 2017ত ভাৰতে ভূটান চীন ডোকলাম সীমা বিবাদতো ভূটানক লগ দি চীনৰ বিৰুদ্ধে গৈ ইয়াক প্ৰমাণ কৰি দিলে যে ভাৰত আৰু ভূটানৰ বন্ধুত্ব কিমান মজবুত। নাম্বাৰ 3, জাপান। ভাৰত আৰু জাপানৰ বন্ধুত্ব এতিয়াৰে নহয় বৰং বহু যুগৰ আগৰ পৰাই ভাৰত আৰু জাপানে এক মধুৰ সম্পৰ্ক গঢ়ি তুলিছে আৰু এতিয়াও সেই সম্পৰ্ক অটুট আছে। প্ৰাচীন কালতে ভাৰতত উৎপত্তি হোৱা এটা ধৰ্ম নাম বৌদ্ধ হয়, যাক আমি বোধিজিম বুলিও কওঁ। এই ধৰ্ম এতিয়া জাপানৰ সৰ্বত্ৰে প্ৰচলিত। জাপানীজসকলৰ মতে ভাৰতে জাপানলৈ দিয়া এয়া এক সুন্দৰ উপহাৰ। আৰু কোন ভাৰতীয় পাহৰিব পাৰিব নেতাজী সুভাষ চন্দ্ৰ বসুৰ আজাদ হিন্দ ফৌজৰ কথা? আৰু আপুনি জানেনে এই আজাদ হিন্দ ফৌজক সহায় আগবঢ়াইছিল জাপানেই? ইতিহাসৰ পাতলতিয়ালে আমি দেখোঁ অতীতৰ পৰা আজিলৈকে ভাৰত আৰু জাপানে সদায় এখনে আনখন দেশক সহায় কৰি আহিছে। উদাহৰণস্বৰূপে ODA, হয় ODA এইটো এনেকুৱা এটা মুদ্ৰা যিটো মুদ্ৰা জাপান চৰকাৰৰ দ্বাৰা বেলেগ দেশক বিকশিত কৰিবৰ কাৰণে প্ৰদান কৰা হয় আৰু এই মুদ্ৰাই 2005 বৰ্ষৰ পৰা আজিলৈকে জাপানে ভাৰতক গোটেই দুনিয়াৰ ভিতৰত আটাইতকৈ বেছিকৈ প্ৰদান কৰি আহিছে। World War II অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত যেতিয়া জাপানে পৰাজয় বৰণ কৰিছিল, হিৰোশিমা নাগাছাকি যেতিয়া ধ্বংস হৈ পৰিছিল, তেতিয়াও ভাৰতে জাপানক ছাপোৰ্ট কৰিছিল। বুলেট ট্ৰেইন, হয় জাপানৰ এখন বিশেষ ট্ৰেইন। এইখন জাপানৰ এনেকুৱা এখন ট্ৰেইন যিখন ট্ৰেইনে হাই স্পীডৰ লগতে সুৰক্ষিতভাৱে চলে। ট্ৰেইনখনৰ এটি প্ৰজেক্ট জাপানৰ বাবেই ইণ্ডিয়াটো লঞ্চ হৈছে। চুনামি, হয় 2011 চনত যেতিয়া চুনামি আহিছিল জাপানত, তেতিয়াও ভাৰতৰ NDRF টীমে জাপানতকৈ উদ্ধাৰ অভিযানত সহায় কৰিছিল। এই কথাবোৰ শুনি আপুনিও বৰ্তমান অনুভৱ কৰিব পাৰিছে চাগে যে ভাৰত আৰু জাপানৰ বন্ধুত্ব কিমান গভীৰ। নাম্বাৰ 2, ইজৰাইল। ভাৰতে পৰাধীনতাৰ শিকলি চিঙি স্বাধীন হোৱাৰ পিছতেই আৰু ইজৰাইলে নিজৰ অস্তিত্বত অহাৰ লগে লগেই ভাৰত আৰু ইজৰাইলে এনেদৰে বন্ধুত্বৰে সাঙুৰ খালে যেন আপদে বিপদে সুখে দুখে দুয়ো বান্ধ হৈ একেলগে। 17 ছেপ্টেম্বৰ 1950 ভাৰতে ইজৰাইলক এখন ৰাষ্ট্ৰৰূপে যেতিয়া স্বীকাৰ কৰিলে, মান্যতা দিলে, ভাৰতে দুনিয়াৰ নজৰক ইজৰাইলক দিয়া এখন মানে যেন সোণত সুৱগা চৰালে। ইজৰাইলৰ দৃষ্টিকোণৰ পৰাও তেতিয়া যেন ভাৰতৰ আদৰ বাঢ়িলে আৰু তেতিয়াৰ পৰাই ভাৰত আৰু ইজৰাইলৰ সম্পৰ্ক ইমানেই গাঢ় হ'বলৈ ধৰিলে যেন প্ৰতিটো ফিল্ডতে ভাৰত আৰু ইজৰাইলে একেলগে আগবাঢ়িলে। হয় যেন এই দুই বান্ধৱে মিলি সমানে সমানে কৰে কাজ, হাৰিলে জিকিলে নকৰে লাজ। ইয়াৰ উদাহৰণ যদি চোৱা হয় ভাৰতে স্বাধীনতা পোৱাৰ পিছত 1962ৰ চীন ভাৰতৰ যুদ্ধ, 1971ৰ ভাৰত আৰু পাকিস্তানৰ যুদ্ধ, 1999ৰ ইণ্ডিয়া পাকিস্তানৰ কাৰ্গিল ৱাৰ, এই তিনিওখন মেইন যুদ্ধতে ইজৰাইলে ভাৰতক অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ যোগান ধৰি সহযোগ কৰি আহিছে। কেৱল ইমানেই নহয়, ভাৰতীয় চোৰাংচোৱা সংস্থা ৰৰ যেতিয়া গঠন হৈছিল তেতিয়াও ইজৰাইলৰ চোৰাংচোৱা এজেঞ্চি মছাদে ভাৰতক সহায় কৰিছিল আৰু বিভিন্ন আৰ্টিকলৰ মতে এইবুলিও কোৱা হয় যে ৰয়ে প্ৰথম মিছনটো মছাদৰ লগতেই সম্পন্ন কৰিছিল। বেপাৰ বাণিজ্যৰ ফালৰ পৰা যদি ভাৰত আৰু ইজৰাইলৰ সম্পৰ্ক চোৱা হয় তেন্তে দেখা যায় যে ভাৰত আৰু ইজৰাইলৰ মাজত বহুতকেইটা প্ৰডাক্টৰ ট্ৰেড হয় আৰু দুয়োখন দেশে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটো ছাইন কৰি থোৱা আছে।
সহায় সহযোগিতাৰ ক্ষেত্ৰতো ভাৰতে ইজৰাইলক বহুতখিনি লগ দিয়ে। শেহতীয়া উদাহৰণ যদি চোৱা হয় তেতিয়া আমি দেখোঁ 2015ত যেতিয়া UNত ইজৰাইলৰ বিৰুদ্ধে ভোটিং হৈ আছিলে তেতিয়া ইজৰাইলৰ ৰিকুৱেষ্টত ভাৰতে ইজৰাইলক সহায় কৰিব আগবাঢ়ি আহিছিল আৰু ইজৰাইলৰ বিৰুদ্ধে সেই সময়ত ভাৰতে ভোটদানত অংশগ্ৰহণ কৰিলে। এনেবোৰ কাৰণতে ইজৰাইল আৰু ভাৰতৰ সম্পৰ্ক ইমানেই নিখুঁত যে ইজৰাইলে পূৰা ক্লিয়াৰ ভাষাটো কৈয়ে দিছে যে যি দেশেই ভাৰতক আক্ৰমণ কৰিব সেই দেশকে ইজৰাইলে উভতি ধৰিব। বৰ্তমান সময়ত গোটেই পৃথিৱীয়ে মানি ল'বলগীয়া এই কথা যে বন্ধুত্ব হ'ব লাগে এনেকুৱা ভাৰত আৰু ৰাছিয়াৰ নিচিনা। A real friend is one who walks in when rest of the world walks out. মানে প্ৰকৃত বন্ধু সেইগৰাকী যি গোটেই দুনিয়াই তোমাৰ বিৰুদ্ধে থিয় হোৱাৰ পিছতো তোমাক লগ দিবলৈ যি তোমাৰ কাষলৈ আহে। হয়, এই কথাষাৰ কেৱল ভাৰত আৰু ৰাছিয়াৰ ফ্ৰেণ্ডশ্বিপৰ ক্ষেত্ৰতহে খাটে। ভাৰতবাসী এই কথা কেতিয়াও পাহৰিব নোৱাৰে। সময় সেয়া ভাৰত আৰু পাকিস্তানৰ দুভাগ হোৱা দিনৰে কথা, যেতিয়া আমেৰিকা আৰু চীনৰ লগ লাগি কেৱল মাত্ৰ কেৱল পাকিস্তানৰ ফালেহে বন্ধুত্বৰ হাত আগবঢ়ালে আৰু আনফালে ভাৰতক অকলশৰীয়া কৰি এৰি দিলে। আৰু তেতিয়াই ভাৰতক অকলশৰীয়া দেখি প্ৰথম বন্ধুত্বৰ হাত আগবঢ়াইছিল ছোভিয়েট ৰাছিয়াই। হয়, বৰ্তমানৰ ৰাছিয়া সেই সময়ত ছোভিয়েট ৰাছিয়া আছিল আৰু এনেকৈয়ে আৰম্ভণি ঘটিছিল ভাৰত আৰু ৰাছিয়াৰ বন্ধুত্ব। ইয়াৰ 1971 যুদ্ধত নামিছিল সেই সময়ত ইণ্ডিয়া আৰু পাকিস্তান। আমেৰিকা, ব্ৰিটেইন, UAE, ফ্ৰান্স, চীন এই সকলো এখন দেশৰে মুকলি সমৰ্থন আছিল পাকিস্তানৰ পক্ষত। পাকিস্তানৰ পক্ষত থাকি ধমক দিব আহিছিল ভাৰতক। আমেৰিকাইতো পাকিস্তানক সহায় কৰিবলৈ পাৰমাণৱিক শক্তি সম্পন্ন নৌসেনাৰ এটা গোট USS এণ্টাৰপ্ৰাইজক ভাৰত অভিমুখে পঠিয়াইছিল। আনফালে ইংলেণ্ডো কম নাছিল, তেওঁলোকেতো ব্ৰিটিছ এয়াৰক্ৰাফ্ট ইগলছক পঠাইছিল। আৰু সেই সময়তে আমাৰ বেষ্ট ফ্ৰেণ্ড ৰাছিয়াই আহি লগ দিছিল ভাৰতক, পঠিয়াইছিল পৰমাণু হাতেৰে ভৰপূৰ কেইবাখনো জাহাজ আৰু ছাবমেৰিন। কাহাৰীও ভাৰত মহাসাগৰত দেখা ইমানবোৰ যুঁজাৰু বিমান দেখি ব্ৰিটিছ বাহিনীও পিছাব লগা হৈছিল ইগলছ। হয়তো তেওঁলোকে জনা নাছিল বা জানিব ভবা নাছিল ইয়াৰ 47ৰ আগৰ ভাৰতবৰ্ষ নহয় য'ত তেওঁলোকে শাসন কৰিছিল। ইয়াৰ 71ৰ ভাৰতবৰ্ষ যুদ্ধ নীতিৰ বিদেশ নীতিৰে পৰিপূৰ্ণ পৰিপক্ক ভাৰতবৰ্ষ। ব্ৰিটিছ ইগল বাহিনীটো তেতিয়া পিছুৱাই গৈছিল কিন্তু আমেৰিকা ইণ্ডিয়ান অচেনত তেতিয়া প্ৰৱেশ কৰিছিল। আমেৰিকাক ভেদিবলৈ সম্মুখ সমৰত এইবাৰ নামিল ছোভিয়েট ৰাছিয়া। ৰাছিয়াই নিজৰ মিছাইল আমেৰিকান এণ্টাৰপ্ৰাইজৰ ভাৰে টোৱাই ৰাখি দিলে। ৰাছিয়াৰ বেটলশ্বিপছো আমেৰিকান এণ্টাৰপ্ৰাইজৰ বহু কাষ পালেগৈ। ৰাছিয়াৰে আক্ৰমণাত্মক ৰূপ দেখি আমেৰিকাৰ আৰু বুজিবলৈ ৰাখি নাথাকিল যে তেওঁলোকে ভাৰত আক্ৰমণ কৰা মানে জ্বালামুখীৰ ভিতৰত হাত থোৱা। তেতিয়ালৈকে কিন্তু আমেৰিকাই ৰাছিয়ান ছাবমেৰিনৰ বিষয়ে উমানেই পোৱা নাছিল। তেনেতে ৰাছিয়ান কামাণ্ডাৰে আদেশ কৰিলে যে ৰাছিয়ান ছাবমেৰিন পানীৰ ওপৰলৈ আহিবলে, যাতে আমেৰিকাই দেখা পায় আৰু লগতে বুজিও পায় যদিহে তেওঁলোকে ভাৰতক আক্ৰমণ কৰে তেনেহ'লে ৰাছিয়াক আক্ৰমণ কৰা হ'ব আৰু ৰাছিয়াও ইয়াৰ উচিত প্ৰত্যুত্তৰ দিব। কোৱা হয় নহয় সমজদাৰক লৈ ইচাৰা আহি কাফিহে। আমেৰিকাই আচলতে আগতেই বুজি পাইছিল ৰাছিয়াৰ যুঁজাৰু বিমানবোৰ দেখিয়ে যে ৰাছিয়াৰ লগত যুদ্ধ কৰা মানে আৰু এখন বিশ্বযুদ্ধৰ সূচনা কৰা। ভাৰত মহাসাগৰত আমেৰিকান ছুপাৰ পাৱাৰ পিছুৱাবলৈ বাধ্য হ'ল মহাশক্তি ৰাছিয়ানক সন্মুখত দেখি। সেই সময়ত ভাৰত পাকিস্তানৰ যুদ্ধত আমেৰিকাকে ধৰি বিশ্বৰ প্ৰায়বোৰ দেশেই ভাৰতৰ এগেইনষ্টত আছিল। হয়, ৰাছিয়াই ভাৰতক সেই সময়ত সহায় কৰিছিল যেতিয়া প্ৰায় আধা বিশ্বই ভাৰতক ঘেৰি ধৰিছিল। ৰাছিয়াই ভাৰতৰ প্ৰায় প্ৰতিটো সংকটৰ সময়তে আহি লগ দিছিলহি। আমি ভাৰতবাসীয়ে কেতিয়াও পাহৰিব নোৱাৰা 1991 চনৰে কথা, তেতিয়া ভাৰতত খাদ্য সংকটে দেখা দিছিল। তেতিয়া আমেৰিকা আৰু ৰাছিয়া দুই দেশৰে সহায় বিচাৰিছিল ভাৰতে। তেতিয়াতো আমেৰিকাই নিজৰ সংসদত এই বিষয়ে কথা বতৰা পাতিয়ে ৰৈ গৈছিল। আনফালে ৰাছিয়াই এটাকো দেৰি নকৰাকৈ ভাৰতলৈ 5,000 টন খাদ্য সামগ্ৰী পঠিয়াই দিছিল। বিজ্ঞান প্ৰযুক্তিবিদ্যাৰ দিশটো যদি চোৱা হয় তেতিয়া তাতো আমি দেখোঁ ভাৰতৰ প্ৰথমটো ছেটেলাইট আৰ্যভট্টও ৰাছিয়াই লঞ্চ কৰিছিল। কিন্তু ইয়াতকৈ বেছি ছাপোৰ্ট ৰাছিয়াই ইণ্ডিয়াক তেতিয়া দিছিল যেতিয়া 100 ভিটো পাৱাৰ ইউজ কৰি ৰাছিয়াই গোটেই দুনিয়াক দেখুৱাই দিছিল যে আমি ভাৰতৰ লগত আছোঁ। ব্যৱসায় বাণিজ্যৰ ছাইডটো যদি চোৱা হয় তেতিয়া দেখা যায় যে দুয়োখন দেশৰ মাজত এটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট ছাইন কৰা আছে। ৰাছিয়াৰ দৰে ভাৰতেও ৰাছিয়াক প্ৰায় প্ৰতিটো ক্ষেত্ৰতে সহযোগ কৰা দেখা যায়। শেহতীয়াকৈ 2022 বৰ্ষৰ ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ সময়তো ভাৰতে নিৰপেক্ষ ভূমিকা লোৱাটো তাৰে এক উদাহৰণ। এয়া আছিল ভাৰতৰ 5খন বন্ধু ৰাষ্ট্ৰৰ বিষয়ে কিছু অলপ বিশ্লেষণ। ভিডিঅ'টোৰ শেষত আমি ইয়াকে ক'বলৈ বিচাৰোঁ যে ইণ্টাৰনেশ্যনেল পলিটিক্সত কোনো কাৰো বৰ বিশেষ বন্ধু বা শত্ৰু হৈ নাথাকে চিৰকাললৈ। কিন্তু ভাৰত আৰু ৰাছিয়াৰ ফ্ৰেণ্ডশ্বিপৰ ক্ষেত্ৰত এটা কথা ক'বই লাগিব যে অতীতৰ পৰা বৰ্তমানলৈকে ভাৰত আৰু ৰাছিয়াৰ বন্ধুত্ব যিধৰণে চলি আহিছে সেয়া চাই আমাৰ মনলৈ এটা কথাই আহিব, সেয়া হ'ল বৰ্তমান সময়ত ভাৰতৰ বেষ্ট ফ্ৰেণ্ড বুলি ক'লে ৰাছিয়াৰ নামেই মনলৈ আহিব।